মহাপুরুষ গুরুজনাই খান্দাকায় আরিয়াকে সর্বেশ্বর আপত্তি কি আছে? আজিও যদি মিয়া সমাজে সত্ৰত লাইকুটা স্থাপন কৰিব আমিতো ভালেই পাম। চানখাই যেনেকে মহাপুৰুষ শংকৰদেৱক গুৰু মানি লৈছে, আজিও যদি অসমৰ মিয়া মুছলমান সমাজে আহি বটদ্ৰৱা থানত শংকৰদেৱক গুৰু ভজে আমি কিয় বেয়া পাম? আমিতো আদৰণি লৈ লাগে, মই নিজে যাম তেনেকুৱা হোৱা নাই। গতিকে চানখাৰ সৃষ্টি হ'ব, কিন্তু সেই চানখা নামত বাকী চানখাৰ কথাটো ক'লে নহ'ব। আজি যদি নতুন প্ৰজন্মৰ মুছলমান সমাজৰ মাজত, মিয়া মুছলমান সমাজৰ মাজত বা চানখাৰ সৃষ্টি হয়, তেওঁলোকে যদি নৱবৈষ্ণৱ ধৰ্মক আদৰণি জনায়, এইটোতো জাতিটোৰ কাৰণে এটা ডাঙৰ ভাল খবৰ, আমিতো বেয়া নাপাওঁ। বৰদল ডাঙৰীয়া এই ক্ষেত্ৰত ইনিচিয়েটিভ লওক নতুন চানখাৰ সৃষ্টিৰ কাৰণে।